আজি পুৱাৰ ভাগতে যেহেতু কণ্ঠশিল্পী জুবিন গাৰ্গ ইতিমধ্যে অসুস্থ হৈ পৰাৰ খবৰ আহিছে আৰু অসুস্থ হৈ পৰাৰ পিছতেই সেইগৰাকী কণ্ঠশিল্পী জুবিন গাৰ্গক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে, নেম কেয়াৰ হাস্পাতালত লৈ অনা হৈছে। পুৱাৰ ভাগতে তেওঁ যিহেতু ষ্টুডিঅ'ত প্ৰথমে তেওঁ নিশাৰ ভাগত আচলতে কাম কৰিছিলে, ষ্টুডিঅ'ত নিশাৰ ভাগত কাম কৰি থকাৰ পিছতে আচলতে পুৱা তেওঁ কিছু অলপ ৰেষ্ট লৈছিলে, ৰেষ্ট লোৱাৰ পিছতে পুৱা তেওঁ কিছু সোনকালে আচলতে সাৰ পাইছিলে। সাৰ পোৱাৰ পিছতে তেওঁ যি আচলতে ফুলনি আছিলে সেই ফুলনিত আচলতে পানী দি থকাৰ অৱস্থাতেই কিছু ভৰিত দুখ পোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে। কণ্ঠশিল্পী জুবিন গাৰ্গে ইতিমধ্যে কিছু ভৰি আৰু হাতত দুখ পোৱাৰ খবৰ আহি পৰিছে আৰু তাৰপিছতেই জুবিন গাৰ্গক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে, সেই নেম কেয়াৰ হাস্পাতালত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে। বৰ্তমান মুহূৰ্তত নেম কেয়াৰ হাস্পাতালত চিকিৎসা কৰি থকা হৈছে, জুবিন গাৰ্গক কিছু আচলতে চিকিৎসাৰ বাবে লৈ অনা হৈছে, কিন্তু বৰ্তমান মুহূৰ্তলৈকে জুবিন গাৰ্গৰ কোনো চিকিৎসা আচলতে চলি থকা নাই। জুবিন গাৰ্গৰ কোনো চিকিৎসা বৰ্তমান মুহূৰ্তলৈকে চলা নাই। আচলতে বহুকেইটা পৰীক্ষা কৰা হৈছে, বহুকেইটা পৰীক্ষাৰ ৰিপৰ্ট ইতিমধ্যে বিয়লিৰ ভাগলৈ আচলতে বহুকেইটা ৰিপৰ্টৰ তথ্য পোহৰলৈ আহিব আৰু তাৰপিছতে ক'ব পৰা যাব আচলতে জুবিন গাৰ্গৰ কি হৈছিলে সেই বিষয়টো আচলতে তেতিয়াহে গম পোৱা যাব। আৰু আমি আপোনালোকক সেই খবৰটোৰ মুহূৰ্তত জনাইছোঁ, যিহেতু জুবিন গাৰ্গ অসুস্থ হৈ পৰাৰ পিছতে জুবিন গাৰ্গক ইতিমধ্যে নেম কেয়াৰ হাস্পাতাললৈ লৈ অনা হৈছে। যিগৰাকী নেম কেয়াৰ হাস্পাতালৰ স্বত্বাধিকাৰী হিতেশ বৰুৱা ইতিমধ্যে পৰীক্ষাৰ বাবে গৈছে, তেওঁ আচলতে চোৱা চিতা কৰিছে। কিন্তু বৰ্তমান মুহূৰ্তত আমি যি খবৰ পাইছোঁ, দুটাকৈ মন্তব্য আমি লৈছোঁ, যিহেতু শশাংক স্বামীৰ সমান্তৰালকৈ যি আচলতে শশাংক স্বামীৰ সমান্তৰালকৈ জয়ন্ত কাকতিৰ যি মন্তব্য আমি লৈছোঁ, তেওঁলোকৰ পৰা ইতিমধ্যে জানিব পাৰিছোঁ যে বৰ্তমান মুহূৰ্তত আচলতে জুবিন গাৰ্গে কিছু ৰেষ্ট লৈছে, আচলতে জুবিন গাৰ্গে কিছু ৰেষ্ট লৈছে। সমান্তৰালকৈ জুবিন গাৰ্গৰ পৰীক্ষাৰ যি ৰিপৰ্ট, পৰীক্ষাৰ ৰিপৰ্টসমূহ আচলতে বিয়লি বেলালৈ আহিব আৰু বিয়লি বেলালৈ ৰিপৰ্টসমূহ অহাৰ পিছতহে গম পোৱা যাব। কিন্তু এটা কথা আচলতে নিশ্চিত কৰি দিছে যে জুবিন গাৰ্গৰ সেই বিষয়টোক লৈ, অসুস্থ হোৱাৰ বিষয়টোক লৈ আচলতে চিন্তনীয় কোনো বিষয় নহয়, আচলতে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে। কিছু দুখ পাইছে, কিছু আচলতে ভৰিত দুখ পোৱাটো সঁচা, কিন্তু ইমান মেজৰ এক্সিডেণ্ট হোৱা নাই সেই কথাটো আচলতে নিশ্চিত কৰি দিছে। সমান্তৰালকৈ বৰ্তমান মুহূৰ্তত জুবিন গাৰ্গৰ সৈতে তেওঁৰ যি সহধৰ্মিনী গৰিবা শইকীয়া গাৰ্গ ইতিমধ্যে আছে আৰু বৰ্তমান মুহূৰ্তত জুবিন গাৰ্গে কিছু ৰেষ্ট লোৱাৰ খবৰ আহি পৰিছে। আৰু বৰ্তমান মুহূৰ্তত জুবিন গাৰ্গৰ যি আচলতে কাম ধাৰাবাহিকভাৱে ইতিমধ্যে জুবিন গাৰ্গৰ গানৰ সমান্তৰালকৈ চিনেমা জগতৰ কাম বৰ্তমান মুহূৰ্তত চলি আছে, শ্বুটিং চলি আছিলে আৰু সেই শ্বুটিঙৰ কাম ইতিমধ্যে অব্যাহত ৰখাৰ সময়তেই হয়তো জুবিন গাৰ্গক প্ৰয়োজন হৈছিলে, কিছু ৰেষ্টৰ প্ৰয়োজন হৈছিলে, কিছু সময় আচলতে জুবিন গাৰ্গৰ বাবে প্ৰয়োজন হৈছিলে। কিন্তু জুবিন গাৰ্গৰ সেই সময়ৰ প্ৰয়োজন হয়তো জুবিন গাৰ্গে নিজক দিব পৰা নাছিলে, নিজৰ শৰীৰৰ সেই যি অৱকাশ বিচাৰিছিলে সেই অৱকাশ হয়তো জুবিন গাৰ্গে দিব পৰা নাছিলে। সেইবাবে হয়তো পুৱাৰ ভাগতেই এনে এটা ঘটনা সংঘটিত হ'বলৈ পালে আৰু তাৰপিছতেই বৰ্তমান মুহূৰ্তত নেম কেয়াৰ হাস্পাতাললৈ লৈ অহা হৈছে। নেম কেয়াৰ হাস্পাতালত বৰ্তমান মুহূৰ্তত চোৱা চিতা কৰা হৈছে আৰু আজিৰ দিনটো হয়তো আই চি ইউতে ৰখা হ'ব জুবিন গাৰ্গক আৰু কালিলৈ হয়তো বিয়লিৰ ভাগলৈ জুবিন গাৰ্গক জেনেৰেল ৱাৰ্ডলৈ অনাৰ ইতিমধ্যে সম্ভাৱনা প্ৰকট হৈ পৰিছে। আৰু আমি আপোনালোকক সেই তথ্যৰ মুহূৰ্তত জনাই গৈছোঁ নেম কেয়াৰ হাস্পাতালৰ পৰা।